নমস্কাৰ মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই আকৌ আহিছোঁ নতুন এটি ভিডিঅ'ৰ সৈতে আজি ভিডিঅ'টোত দেখুৱাম মই এম্ব্ৰইডাৰী কৰা এযোৰ কাপোৰ এই কাপোৰযোৰ মই লৈ আছোঁ এইযোৰ আপোনালোকক মই ভালদৰে মেলি দেখুৱাম আগৰ ভিডিঅ'টোত আপোনালোকৰ সহায় পাই ভাল লাগিছে এই কাপোৰযোৰো চাব লাইক কমেণ্ট কৰিব চেনেলটোৰ লগতে ছাবস্ক্ৰাইব কৰি ল'ব মই এনেদৰে এম্ব্ৰইডাৰী কৰি ৰখা আৰু ফেব্ৰিক কৰি ৰখা মোৰ কেইবাযোৰো কাপোৰ আছে সেই কাপোৰকেইযোৰ এযোৰ এযোৰকৈ আপোনালোকক মই দেখুৱাই থাকিম আপোনালোকে সেইবাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে পিছৰ ভিডিঅ'বোৰ চাব পাৰে এই কাপোৰযোৰ মই এইযোৰ কণ্ট্ৰাক্টত কৰিছোঁ এইখন মেখেলাখন এখন চাদৰখন এইযোৰ ইয়াৰ কাপোৰটো হয় কাঞ্জীৱন পাট আপোনালোকে চাবচোন মই ভালদৰে মেলি দেখুৱাইছোঁ এইখন চাদৰখন মই এনেই ওপৰতে লৈ দেখুৱাইছোঁ এই চাদৰ দুই চাইডে সৰুকৈ এইটো পাৰিৰ দৰে এনেদৰে দীঘলকৈ এম্ব্ৰইডাৰী কৰি দিছোঁ ইয়াত পটিও খুৱাব পাৰে কিন্তু পটি খুৱালে অলপ গধুৰ হৈ যায় সেইবাবে মই এনেকৈ মিহিকৈ দুই চাইডে পাৰিৰ দৰে দি দিছোঁ আৰু মাজে মাজে এনেদৰে মই মাজে মাজে এনেদৰে দেখিছেনে এনেদৰে সেৰেঙা সেৰেঙকৈ বৰ ঘনকৈ দিয়া নাই এনেদৰে মই মাজে মাজে এপাহ এপাহকৈ ফুল দি দিছোঁ ইয়াৰ মাজতে এয়া মই ষ্টোন লগাই দিছোঁ এনেদৰে লগাই দিলে কাপোৰটো অলপ উজ্জ্বল হৈ পৰে এইবোৰ কিনিবলৈ পায় পাথৰ এনেদৰে পাথৰ কিনিবলৈ পায় এইবোৰ আঠা দি লগাইছোঁ আঠাও পাব লগতে কিনিবলৈ ষ্টোনৰ লগত আপোনালোকে বিচাৰিলে আঠা পাব এইখন চাদৰখন আকৌ দেখুৱাইছোঁ ভালকৈ এইখন দেখিছেনে এইখন চাদৰখন কিন্তু কেমেৰাত দেখাতকৈ মানে অৰিজিনেল দেখিবলৈ বেছি ধুনীয়া হয় চাদৰখন কাপোৰযোৰ বেছি ধুনীয়া হয় চাওক এইটো মই কেইবাবাৰো পিন্ধিছোঁ ধুইছোঁ ধুলেও বেয়া নহয় কাপোৰটো এইটো কাঞ্জীৱন পাট হয় ধুলেও বেয়া নহয় এনেদৰে এইটো মই হেৰি ভৰ্তি চিলাই কৰিছোঁ ভৰ্তি চিলাই হাফ হাফকৈ কৰি দিছোঁ আচলতে মই চেনেলটো খোলাৰ আগতেই কাপোৰযোৰ কৰা সেইবাবে মই ভিডিঅ' কৰি ৰাখিব নোৱাৰিলোঁ এইবাৰ যদি কওঁ মই নিশ্চয় ভিডিঅ' কৰি ৰাখি আৰু আপোনালোকক দেখুৱাম না দেখিছেনে ইমান ধুনীয়া হৈছে হাতে কৰা যেন নালাগে বহুত ধুনীয়া হৈছে এইটো এংকৰ গুলি হয় এংকৰ গুলি মানে এইটো চাইনিং থকা অলপ এটা এংকৰ গুলি আছে একেবাৰে প্লেইন তাত চাইনিংটো নাই আৰু এটা আছে এনেকৈ গুণা থাকে এইটো চিলভাৰ কালাৰ হয় গুণাটো আৰু এইটো সেউজীয়া এইটো এংকৰ যিটো পাত দিছোঁ এইটো এই পাতটোত এইটো চাইনিংটো নাই পাতখিলাত কিন্তু এই ফুলপাহত চাইনিংটো আছে দেখিছেনে এই চাইনিংটো আছে এইটো চিলভাৰ গুণাত আছে মানে গুলিটো আনি সেই লগাব পাৰে আৰু এই সূতাটো ইমানে টান কাপোৰ ফাটি যাব তথাপিও ফুলৰ পৰা সূতা এডাল ছিগি নাযায় এই দেখিছেনে এতিয়া মই আপোনালোকক দেখুৱাম মেখেলাখন এইখন হৈছে মেখেলাখন মই আপোনালোকক মেলি দেখুৱাইছোঁ বাৰু এইখন মেখেলাখন দেখিছেনে এইটো কালাৰত কৰিছোঁ মেখেলা আৰু চাদৰত ফুলৰ ৰংকেইটা একে দিছোঁ আকাশী নীলা হালধীয়া ওপৰত আকাশী নীলা তেনেকৈ মাজে মাজে মিলাই দিছোঁ আৰু পাতটোত দিছোঁ সেউজীয়া ওপৰফালে সেউজীয়া ফুলো দি দিছোঁ এনেদৰে তলত তিনিপাহকৈ এটা লাইন এটা এটা এনেদৰে লাইন আৰু ওপৰৰ ফালে এনেদৰে দুপাহ দুপাহকৈ এটা লাইন আৰু মাজে মাজে এইবোৰ ষ্টোন হয় এইবোৰ ষ্টোন দি দিছোঁ থাকি গৈছিলে ষ্টোনবোৰ সেইকাৰণে মাজে মাজে দি দিলোঁ খালী জেগা দেখাত এনেদৰে মাজে মাজে লগাই দিছোঁ আগতেও কৈছোঁ কাপোৰযোৰ কেমেৰাতকৈ মানে অৰিজিনেল বেছি উজ্জ্বল আৰু ষ্টোনবোৰ বহুত বেছি জিলিকি থাকে এয়া দেখিছে কাপোৰযোৰ যদি ভাল লাগিল লাইক কমেণ্ট কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ
কাৰণ হল মেখেলাখন আগতেও আপোনালোকক দেখুৱাইছোঁ আকৌ এবাৰ দেখুৱাইছোঁ তথাপিও যদি কাপোৰযোৰ ভাল লাগিলে কমেণ্ট কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব ধন্যবাদ।